এপিএসসি কেলেংকারি সন্দৰ্ভত মঙ্গলবাৰে নিশা এছআইটিৰ অভিযান অভিযানত গ্ৰেপ্তাৰ দুজন ৰাজপত্ৰিত বিষয়া এছআইটিয়ে আটক কৰে এপিএসসিৰ কেলেংকাৰিত নাম হাঙৰ খোৱা 32 জনকৈ ৰাজপত্ৰিত বিষয়াক বক্ৰ পথেৰে এপিএসসি পৰীক্ষাত উত্তীৰ্ণ হৈ চাকৰি লোৱা 34 গৰাকী ৰাজপত্ৰিত বিষয়াক মঙ্গলবাৰে আটক কৰিছে বিশেষ তদন্ত গোটে চাওক ইয়াৰ সবিশেষ প্ৰাপ্ত তথ্য অনুসৰি মঙ্গলবাৰে নিশা আইপিএছ প্ৰতীক থুবেৰ নেতৃত্বত এছআইটিৰ এই অভিযান চলোৱা হয় অভিযানত এছআইটিয়ে গ্ৰেপ্তাৰ কৰে অভিযুক্ত ৰাজপত্ৰিত বিষয়া শ্বাহজাহান সরকার আৰু অসহ্য জীৱন বৰুৱাক বৰ্তমান চিআইডিৰ কাৰ্যালয়ত ৰখা হৈছে দুই অভিযুক্তক বাকী 32 বিষয়াৰ বিৰুদ্ধে অভিযান অব্যাহত ৰাখিছে আটকাধীন দুজন বিষয়াক এছআইটিৰ তৰফৰ পৰা সোধা পোছা অব্যাহত ৰাখিছে আনহাতে এপিএসসিত বক্ৰপথৰে চাকৰি লোৱাৰ অভিযোগত আন 32 জনকে আটক কৰাৰ সম্ভাৱনা আছে উল্লেখ্য যে অভিযুক্ত ৰাজপত্ৰিত বিষয়াসকল যি স্থানত কৰ্তব্য নিযুক্ত আছে সংশ্লিষ্ট স্থানত এছআইটিয়ে অভিযান চলাই আছে উল্লেখ্য যে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ হস্তক্ষেপৰ পাছত ৰাজ্য চৰকাৰে এপিএসসি কেলেংকাৰী তদন্তৰ বাবে গঠন কৰা বিশেষ তদন্ত গোটে 2015 চনৰ এই 34 বিষয়াৰ বাছনিৰ ক্ষেত্ৰত সংঘটিত অনিয়মৰ তথ্য পাতি লাভ কৰাৰ পিছতে মঙ্গলবাৰে নিশা 34 গৰাকী ৰাজপত্ৰিত বিষয়াক আটক কৰিছে বৰ্তমান এছআইটিয়ে আটাইকেইজনৰ জেৰা অব্যাহত ৰাখিছে ইয়াৰে কেইবাজনো আজি গ্ৰেপ্তাৰ হোৱাৰো সম্ভাৱনা আছে